আমি এনে মিডিয়াক আমি হেৰি নকৰোঁ ন, কোৱাৰ অথৰিটি নাথাকে ন, আমাক লিমিটেড অথৰিটি থাকে ন, এইবিলাকত ক'ব নোৱাৰি। ছাৰে যি কৈছে এইটোৱে মই গম। বিশাল মেগামাৰ্টত গ্ৰাহকক লুণ্ঠন, আৰু আজি যি ছুপাৰ মাৰ্কেটৰ যিখন বিশাল মেগামাৰ্ট আছে, ইয়াত এজন গ্ৰাহকে এটা 199 টকীয়া পুতলা কিনিছিল, আৰু সেই পুতলাটোৰ যেতিয়া তেওঁ বিল পে'মেণ্ট কৰিব গৈছিল, সেই বিল পে'মেণ্ট কৰোঁতে তেওঁ সেই 199 টকীয়া সেই পুতলাটোৰ দাম দেখুৱাইছে 999 টকা। আৰু এনেদৰে দেখা গৈছে যে যি বিশাল মেগামাৰ্ট আছে, বিশাল মেগামাৰ্টত লুণ্ঠন চলোৱা দেখা গৈছে একাংশ আচলতে কৰ্মচাৰীয়ে। আৰু আমি সেই বিলখন দেখুৱাইছোঁ, এই বিলখন আপোনালোকক দেখুৱাইছোঁ যে কেনেদৰে আচলতে লুণ্ঠন চলাইছে বিশাল মেগামাৰ্টে। যি 199 টকীয়া যি পুতলা আছে, সেই পুতলাৰ দাম দেখুৱাইছে 999 টকা। আমি এই বিলখন আপোনালোকক দেখুৱাই দিছোঁ, এই বিলখনত দেখা গৈছে যে 199 টকীয়া এটা পুতলা তেওঁলোকে ক্ৰয় কৰিছিল, আৰু সেই পুতলাটোৰ দাম তেওঁ দিবলগীয়া হৈছে 999 টকা। আমি বিশালৰ যি মেনেজাৰ আছে তেওঁৰ লগত কথা পাতিবলৈ বিচাৰিম, তেওঁৰ পৰা মন্তব্য ল'ব বিচাৰিম। আমি ভিতৰলৈ যাম আৰু ভিতৰত তেওঁ মেনেজাৰৰ মন্তব্য ল'ব বিচাৰিম। আপোনাৰ ওচৰলৈ আহিছোঁ, আপোনাৰ ওপৰত এটা অভিযোগ উত্থাপন কৰিছে যে আপোনালোকৰ যি বিশাল মেগামাৰ্ট আছে, বিশাল মেগামাৰ্টে 199 টকীয়া এটা পুতলাৰ দাম 999 টকা লৈছে, কি ক'ব? মিডিয়াত ক'ব নোৱাৰোঁ না, এনেকৈ হেৰি অন কেমেৰা কোৱাৰ অথৰিটি নাথাকে না আমাৰ। কিয় হৈছে সেইটো আপুনি কৈ দিব পাৰিবনে, যিহেতু আপুনি ইয়াৰ দায়িত্বত আপুনি আছে? আমি এনে মিডিয়াক আমি হেৰি নকৰোঁ ন, কোৱাৰ অথৰিটি নাথাকে ন, আমাক লিমিটেড অথৰিটি থাকে ন, এইবিলাকত ক'ব নোৱাৰি মিডিয়াক, মিডিয়াৰ সন্মুখত ক'ব নোৱাৰিম ন তেনেকৈ। দেখা গৈছে যে তেওঁ মন্তব্য দিয়াৰ ব্যাহত আছে, আৰু আমি এই পুতলাটো ৰখাইছোঁ, এই পুতলাটো তেওঁ কিয় ক্ৰয় কৰিব বিচাৰিছিল 199 টকা। ইয়াত লিখা আছে যি MRP লিখা আছে 199 টকা, আৰু এই 199 টকীয়া পুতলাটো তেওঁলোকে যেতিয়া বিল পে'মেণ্ট কৰিব গৈছিল, আৰু বিল পে'মেণ্ট কৰিব যাওঁতে তেওঁলোকে দিবলগীয়া হৈছে 999 টকা। আৰু এনেদৰে দেখা গৈছে যে মেগামাৰ্টত এনেদৰে গ্ৰাহকক লুণ্ঠন চলোৱা হৈছে। আৰু আমি যেতিয়া মেনেজাৰগৰাকীৰ লগত এতিয়া কথা পাতিব বিচাৰোঁ, তো তেওঁ আচলতে ইয়াত মন্তব্য দিব খোজা নাই, তেওঁ আচলতে মন্তব্য দিব বিচৰা নাই। আৰু এজন লোক আছে, আমি তেওঁৰ পৰা জানিব বিচাৰিম দাদা কি হৈছে আচলতে 199 টকীয়া। এইটো মানে গলতি হৈছে, মই ক'ব বিচাৰিম ছাৰে যি কৈছে এইটোৱে মই গম। আচলতে তেওঁলোকে এতিয়া এই ঘটনাৰ পৰা আঁতৰিব বিচাৰিছে, বা তেওঁ মন্তব্য দিব বিচৰা নাই। আৰু আমি দেখুৱাই আছোঁ এনেদৰেই আচলতে বিশাল মেগামাৰ্টত যি আচলতে লুণ্ঠন চলাইছে, একাংশ লোকে লুণ্ঠন চলোৱা দেখিবলৈ পোৱা গৈছে। 199 টকীয়া পুতলা তেওঁলোকে 999 টকাত বিকিছে, আৰু এনেদৰেই দেখা গৈছে যে মন্তব্য দিয়াৰ পৰা তেওঁলোক বিৰত আছে, আৰু কেমেৰা সন্মুখৰ পৰা তেওঁলোকে আঁতৰিবলৈ চেষ্টা কৰিছে। আমি সেই দৃশ্যাংশ দেখুৱাইছোঁ, এজন লোকে ইয়াৰ পৰা এই পুতলাটো তেওঁ ক্ৰয় কৰিছিল, আৰু 199 টকা এই পুতলাটোৰ দাম, আৰু তেওঁ বিল পে'মেণ্ট কৰিবলগীয়া হৈছে 999 টকা। এক আচৰিত ঘটনা আচলতে, 199 টকা এটা পুতলাৰ কেনেদৰে আচলতে 999 টকাৰ দাম হ'ব পাৰে? আমি যেতিয়া সুধিছোঁ, তেওঁ মন্তব্য দিয়াৰ পৰা বিৰত আছে, কেমেৰাৰ পৰা পলাবলৈ চেষ্টা কৰিছে।